মই টুপনিয়াই থকা নাছিল তললৈ চাই চিন্তা কৰিহে আছিল হঠাৎ চকু মুঠ খোৱাটোক টুপনিয়াই থকা নুবুজায় নিৰ্বাচনী সভাত টুপনিয়াই থকাক লৈ সম্প্ৰচাৰ হোৱা বাতৰিৰ প্ৰতিক্ৰিয়া বৰপেটা সমষ্টিৰ অগপ প্ৰাৰ্থী ফণি ভূষণ চৌধুৰীৰ টুপনিয়াই থকাটো তেওঁলোকে দেখিছে নাই শুনিছে বস্তুটো মই এনেকৈ তলৰ ফালে চাই কিবা এটা চিন্তা কৰি আছোঁ সেইটোকে টুপনি যাওঁ বুলি তেওঁলোকে কৈছে এইবিলাক আচলতে সত্য নহয় মই কেতিয়াবা হঠাৎ চকু মোজা খাব পাৰে কিন্তু এইটো নহয় যে মই টুপনি যাই কৈছো কিন্তু ফণি ভূষণ চৌধুৰীৰ এই ব্যাখ্যা মানিবলৈ নাৰাজ বিৰোধী পক্ষ চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ সুৰতে উৰ্মিলাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই সমালোচনাৰে থকা সৰকা কৰিলে সভাত শুই থকা ফণি ভূষণ চৌধুৰী ফণি ভূষণ চৌধুৰী ডাঙৰীয়া এছেম্বলিত যি আছে ঠিকে আছিলে লোকসভালৈ পঠিয়াব বিচৰা মূল কথাটোৱে হৈছে গোটেই এ জি পিটো বিজেপিৰ আৰু মুখ্যমন্ত্ৰীৰ হাতত বন্ধক দিবৰ কাৰণে যিটো ব্যৱস্থা কৰি আছে যাতে সেই বন্ধকীৰ যিখন দলিল হ'ব সেই দলিলখনত যাতে ফণি ভূষণ ডাঙৰীয়াই এম পি হিচাপে চহী কৰিব পাৰে সেইটোৱে তেওঁলোকৰ মূল উদ্দেশ্য নিৰ্বাচনী সভাত টুপনিয়াই থকা ফণি ভূষণ চৌধুৰীয়ে সংসদত কি কৰিব বুলি সাংবাদিককে সুধিলে বৰপেটাৰ প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী দুলু আহমেদে যদি এনেকুৱা মঞ্চে মঞ্চত টোপনি মাৰি থাকে তেতিয়া বৰপেটাবাসী ৰাইজে গম পাব যে এখেতৰ যাব ইচ্ছা নাই টোপনি মাৰি আছে এখেতক যদি আমি সাংসদ কৰি পঠিয়াই দিওঁ তেওঁতো তাত একো কাম নকৰিব এই সেই কথাখিনি ফণি ভূষণ চৌধুৰী ডাঙৰীয়ে নিজেও বিচাৰিছে যাৰ বাবে মঞ্চত তেওঁ টোপনি মৰাৰ এটা নাটক আৰম্ভ কৰিছে বিৰোধীৰ সমালোচনাৰ প্ৰত্যুত্তৰত নিজৰ ৰিপৰ্ট কাৰ্ড আওৰালে ফণি ভূষণ চৌধুৰীয়ে 38 বছৰে ৰাজনীতি কৰাৰ পাছত এটা নিৰ্বাচনৰ প্ৰচাৰক হেনো কষ্ট বুলিয়েই নাভাবে ফণি ভূষণ চৌধুৰীয়ে 38 বছৰে মই এনেধৰণে তাৰমানে লাগি আছোঁ গতিকে মই এই হেৰিটো তাৰমানে ধৰি লওক এনেধৰণৰ কষ্টটো মই নিজকে কষ্ট বুলিয়েই মই তাৰমানে অনুভৱ নহওঁ মোৰ এইটো তাৰমানে স্বভাৱ হৈ গৈছে মই তাৰমানে ভাত খাব লাগিব বুলি কথা নাই আৰু মই আচলতে এই কামত যেতিয়া ব্যস্ত হৈ যাওঁ কামত অগপ কংগ্ৰেছ আৰু চি পি আই এমৰ মাজত তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা হোৱা বৰপেটাত শেহতীয়াকৈ চৰ্চিত হৈছে নিৰ্বাচনী সভাত ফণি ভূষণ চৌধুৰীৰ টোপনিৰ প্ৰসংগ বৰপেটাৰ পৰা নিৰঞ্জন দাস আৰু পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট